বিলুপ্ত হওয়ার পথত আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰ প্ৰতিবাদত উত্তাল ডিব্ৰুগড় চহৰ আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ স্বতন্ত্ৰ সম্প্ৰচাৰ বন্ধ কৰা প্ৰচাৰ ভাৰতীৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত সদৌ ছাত্ৰ সন্থা শ্ৰোতা শিল্পী সাংস্কৃতিক কৰ্মী বিভিন্ন দল সংগঠনৰ শিক্ষক অনাতাঁৰ কেন্দ্ৰৰ সন্মুখত কেন্দ্ৰীয় চৰকাৰৰ এক নিৰ্দেশৰ পাছতে এতিয়া সকলোৰে মাজত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ অনুষ্ঠান প্ৰচাৰৰ স্বতন্ত্ৰতা খৰ্ব কৰি ইয়াক মাত্ৰ এটা ৰিলে চেণ্টাৰ কৰাৰ বন্ধ কৰি সিদ্ধান্তৰ বিৰোধিতা কৰি আজি ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰত উত্তাল প্ৰতিবাদ সদৌ ছাত্ৰ সন্থাৰ নেতৃত্বত শ্ৰোতা ছাত্ৰ সমাজ সচেতন নাগৰিক তথা বিভিন্ন দল সংগঠনৰ প্ৰবল গণবিক্ষোভৰ কাৰ্যই কঁপাই তোলে ডিব্ৰুগড়ৰ আকাশবাণী চৌহদ পথ অৱৰোধ বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে উজনি অসমৰ লগতে চুবুৰীয়া নগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ লক্ষ লক্ষ জনতাৰ আপোন কেন্দ্ৰটো কোনো কাৰণতে বন্ধ হ'বলৈ দিয়া নহ'ব বুলি তীব্ৰ সকিয়নি প্ৰদান কৰে অসমৰ সমাজ সংস্কৃতি স্বাস্থ্য শিক্ষা কৃষি আদি ক্ষেত্ৰখনত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি অহা ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰত প্ৰচাৰ ভাৰতীৰ শেহতীয়া নিৰ্দেশনাত আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই নিজাববীয়াকৈ অনুষ্ঠান প্ৰচাৰ কৰিব নোৱাৰিব কেৱল আকাশবাণী অসমৰ মুখাপেক্ষী হৈ নিজৰ নামমাত্ৰ অনুষ্ঠান প্ৰচাৰ আৰু ৰিলে কৰি পংগু হৈ ল'ব লাগিব গৌৰৱোজ্জ্বল জাতীয় সম্পত্তি মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ পদূলির দুটা অনুষ্ঠান দূরদর্শন কেন্দ্র আর অনাতাঁৰ কেন্দ্রটো ধ্বংস করব কারণে বিজেপি সরকারে যেধরনের কুটিল ষড়যন্ত্র লিপ্ত হয়েছে আমি তাক সদৌ ডিব্ৰুগড় জেলা ছাত্র সন্থায় তীব্রভাবে গৰিহণা জানাইছো আর জাতিটো নিষেধ করার ই এটা আরম্ভণি কারণ অনাতাঁৰ কেন্দ্র আর দূরদর্শনত আমার উজনি বা কেবাখনো রাজ্যর ভাষা সংস্কৃতি কৃষ্টি ইয়াত আমি বিকাশ করবলে এটা সুযোগ পাও আর এই যেটো অনাতাঁৰ কেন্দ্র আর দূরদর্শন কেন্দ্রটো নিষেধ করে ভাষা সংস্কৃতি আর কৃষ্টি ঐতিহ্য পরম্পরা সকলো নিষেধ করবর কারণে বিজেপি সরকার ষড়যন্ত্র আরম্ভ করেছে গতি এই আরম্ভণিহে লাহে লাহে জাতি নিষেধ করবর কারণে বিজেপি সরকারে ব্লু প্রিন্ট আরম্ভ করেছে গতি অনাতাঁৰ কেন্দ্র বন্ধ করা বা ইয়াক সংকুচিত করার যে সিদ্ধান্ত গ্রহণ করেছে আমি তাক তীব্র ভাষায় গরিহণা জানাইছো আমি আজি দাবি উত্থাপন করছো অনাতাঁৰ কেন্দ্রটোর যেধরণে আগতে আছিল তেনেদরে ইয়াক বিস্তৃতভাবে বহলভাবে ইয়াক সম্প্রসারণ করব লাগে আর ইয়ার যে পূর্ব যে গরিমা যে মর্যাদা সেই মর্যাদাত পুনৰ এই অনাতাঁৰ কেন্দ্ৰ ঘূৰাই দিব লাগে অন্যথা বিজেপি চৰকাৰে কিন্তু সমগ্ৰ ডিব্ৰুগড়বাসী ৰাইজ সমগ্ৰ অসমবাসী ৰাইজ উজনিবাসী ৰাইজে কিন্তু ইয়াৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী গঢ়ি তুলিবলৈ বাধ্য হ'ম আজি আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰক বন্ধ কৰাৰ যি কেন্দ্ৰ চৰকাৰৰ হঠকৰী সিদ্ধান্ত সেই সিদ্ধান্তৰ প্ৰতিবাদত সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থা আমাৰ সহযোগ কৰিছে আৰু ডিব্ৰুগড়বাসী ৰাইজৰ সহযোগত আমি ইয়াত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ এক গণতান্ত্ৰিক প্ৰতিবাদ আমি সাব্যস্ত কৰিছোঁ আৰু আমাৰ লগত সমান্তৰালভাৱে ইতিমধ্যে শিৱসাগৰতো বৃহত্তৰ শিৱসাগৰ প্ৰেছ ক্লাবেও আমাক সহযোগিতা আগবঢ়াই তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰিছে কেৱল এটাই উদ্দেশ্য যে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰ উজনি অসমৰ অন্যতম সাংস্কৃতিক প্ৰাণ কেন্দ্ৰ আমি ৰক্ষা কৰিবই লাগিব এই আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই সৃষ্টি কৰিছে হাজাৰ হাজাৰ শিল্পী অসমৰ বিভিন্ন শিল্পী সত্তাক জন্ম দিয়াৰ অন্যতম প্ৰাণকেন্দ্ৰ আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰক কোনো পধ্যে আমি বন্ধ কৰিবলৈ দিব নোৱাৰোঁ ইয়াৰ লগতে উজনি অসমৰ বিভিন্ন জাতি জনগোষ্ঠীকে সামৰি অৰুণাচল প্ৰদেশৰো বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰকাশৰ অন্যতম থলী হৈছে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰ ইয়াৰ লগত জড়িত হৈ আছে হাজাৰ হাজাৰ শিল্পী সাংস্কৃতিক কৰ্মী আৰু যিসকল আমি ইয়াত নিত্য কাম কৰি আছোঁ আমাৰ দৰে দুশৰো অধিক কৰ্মী আমাৰ সকলোৱে ভৱিষ্যতৰ কাৰণে যিটো অন্ধকাৰ এটা নামি আহিছে সেয়া আমি হ'বলৈ কেতিয়াও দিব নোৱাৰোঁ নতুন একো অনুষ্ঠান প্ৰতিষ্ঠান আপোনালোকে গঢ় দিয়া নাই আপোনালোকে নোৱাৰে কৰিব কিন্তু যিকেইটা অনুষ্ঠান প্ৰতিষ্ঠান ফলে ফুলে জাতিষ্কাৰ হৈ জিলিকি আছে অসমৰ বুকুত সগৌৰৱে জিলিকি আছে সেই প্ৰতিষ্ঠানসমূহ বন্ধ কৰাৰ সাহসো আপোনালোকে নকৰিব আমাৰ ৰাইজৰ আৱেগৰ লগত ইমান খেলা যাতে নকৰে আমি তাকেই এই গণতান্ত্ৰিক প্ৰতিবাদৰ জৰিয়তে সাব্যস্ত কৰিছোঁ আমি অনুৰোধ কৰিছোঁ যাতে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই যিদৰে অনুষ্ঠান প্ৰচাৰ কৰি আছে নিয়মীয়াকৈ আমাক কৰি থাকিবলৈ দিয়ক আৰু অন্যথা আমি ইয়াতকৈও ডাঙৰ গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম ৰাইজ বাৰে বাৰে ৰাজপথলৈ ওলাই আহিছে ইয়াতকৈ লাজৰ কথা এখন চৰকাৰৰ বাবে একোৱেই হ'ব নোৱাৰে
ডিব্ৰুগড়ত এইদৰে সদৌ অসম ছাত্র সন্থাৰ নেতৃত্বত প্ৰতিবাদকাৰীসকলে ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি কোনো কাৰণতে এই প্ৰস্থাৰ ভাৰতীয় সিদ্ধান্তক সফল হবলৈ দিয়া নহব বুলি হুংকাৰ প্ৰদান কৰে। ৰিপোৰ্ট